এতিয়া ৰঙা নদী আৰু নাওবৈচা সমষ্টি পৃথক হৈছে এমএলএ এবাৰ প্ৰাদেশিকৃত হ'ব গতিকে বিকাশো হ'ব ৰাইজে বিচাৰিছে আপুনি নাওবৈচাৰ দায়িত্ব ল'ব লাগে একদম দায়িত্ব মই লোৱাত আছোঁ এবাৰ লোকসভাত যাম নহয় ইলেকশ্যনত গতিকে এটা ৰাস্তাটো হৈছে আৰু নাওবৈচা আৰু ৰঙা নদীৰ যিসকল বিশেষকৈ ইছলামধৰ্মী লোক আছে তেওঁলোকে কংগ্ৰেছ আৰু ইউডিএফৰ মোহটো এৰিব লাগে কাৰণ নহ'লে সদায় ভেনচাৰ হৈ থাকিব লাগিব গতিকে এইটো কাৰণ আমিতো সকলোৰে লগত আছোঁ গতিকে তেওঁলোকে যদি কংগ্ৰেছ আৰু ইউডিএফৰ মোহটো এৰি দিয়ে নাওবৈচাৰ ৰঙা নদীত ইমান শক্তি আছে মীন বিপ্লৱৰ পৰা কৃষি বিপ্লৱৰ পৰা বহুত কাম হ'ব খালি যি পাৰ্টীৰ লগত গ'লে কোনো কামে নাই সেই পাৰ্টীৰ পৰা হাতটো এৰি দিব লাগে চাওক এজন ব্যক্তিৰ হাতত ক'বৰ কাৰণে যেতিয়া ৰাস্তা নাথাকে তেতিয়া তেওঁ বহুত কথা কৈ থাকিব কিন্তু মুখ্য কথাটো হ'ল যে কোন দলে কাক প্ৰাৰ্থিত্ব দিছে সেই বিষয়ে আমিও বহুত বেছি গৱেষণা কৰা নাই আমাৰ মূল উদ্দেশ্য হ'ল যে আমি বিজেপিৰ প্ৰাৰ্থী তালিকা দিছোঁ এ জি পি আৰু ইউ পি পি এলেও নিজৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব আৰু আমি অসমত লোকসভা নিৰ্বাচনত 11খন আসন আমি পাব লাগে সেই উদ্দেশ্যে আমি কামত লাগি পৰিছোঁ যে বিয়াৰ আগতে আমি বহুত দিন একেলগে থাকোঁ যদি বিয়াখন নাপাতোঁ ল'ৰাজনো মানসিকভাৱে ভাগি পৰে ছোৱালীজনীও মানসিকভাৱে ভাগি পৰে সেইকাৰণে লিভিং টুগেডাৰ কৰাৰ আগতে বহুত কথা চিন্তা কৰিব লাগে এটা ল'ৰা এটা ছোৱালীয়ে আজিকালি জীৱন চম্ভালা টান 16টা পাৰ্টি চলাবৰ কাৰণেতো আৰু কষ্ট লাগিব গতিকে আৰু পাৰ্টি ডেইলি বাঢ়িয়ে থাকে অসমত যে ইমান পাৰ্টি আছে আমিও গম পোৱা নাছিলোঁ এটলিষ্ট কংগ্ৰেছৰ আশীৰ্বাদত অসমত যে ইমান পাৰ্টি আছে আমি গম পালোঁ সেইটো এটা নলেজ বাঢ়িলে এতিয়া ৰঙা নদী আৰু নাওবৈচা সমষ্টি পৃথক হৈছে এম এল এ এবাৰ প্ৰাদেশিকৃত হ'ব গতিকে বিকাশো হ'ব ৰাইজে বিচাৰিছে আপুনি নাওবৈচাৰ দায়িত্ব ল'ব লাগে একদম দায়িত্ব মই লোৱাত আছোঁ এবাৰ লোকসভাত যাম নহয় ইলেকশ্যনত গতিকে এটা ৰাস্তাটো হৈছে আৰু নাওবৈচা আৰু ৰঙা নদীৰ যিসকল বিশেষকৈ ইছলামধৰ্মী লোক আছে তেওঁলোকে কংগ্ৰেছ আৰু ইউডিএফৰ মোহটো এৰিব লাগে কাৰণ নহ'লে সদায় ভেনচাৰ হৈ থাকিব লাগিব গতিকে এইটো কাৰণ আমিতো সকলোৰে লগত আছোঁ গতিকে তেওঁলোকে যদি কংগ্ৰেছ আৰু ইউডিএফৰ মোহটো এৰি দিয়ে নাওবৈচাৰ ৰঙা নদীত ইমান শক্তি আছে মীন বিপ্লৱৰ পৰা কৃষি বিপ্লৱৰ পৰা বহুত কাম হ'ব খালি যি পাৰ্টীৰ লগত গ'লে কোনো কামে নাই সেই পাৰ্টীৰ পৰা হাতটো এৰি দিব লাগে চাওক এজন ব্যক্তিৰ হাতত ক'বৰ কাৰণে যেতিয়া ৰাস্তা নাথাকে তেতিয়া তেওঁ বহুত কথা কৈ থাকিব কিন্তু মুখ্য কথাটো হ'ল যে কোন দলে কাক প্ৰাৰ্থিত্ব দিছে সেই বিষয়ে আমিও বহুত বেছি গৱেষণা কৰা নাই আমাৰ মূল উদ্দেশ্য হ'ল যে আমি বিজেপিৰ প্ৰাৰ্থী তালিকা দিছোঁ এ জি পি আৰু ইউ পি পি এলেও নিজৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব আৰু আমি অসমত লোকসভা নিৰ্বাচনত 11খন আসন আমি পাব লাগে সেই উদ্দেশ্যে আমি কামত লাগি পৰিছোঁ যে বিয়াৰ আগতে আমি বহুত দিন একেলগে থাকোঁ যদি বিয়াখন নাপাতোঁ ল'ৰাজনো মানসিকভাৱে ভাগি পৰে ছোৱালীজনীও মানসিকভাৱে ভাগি পৰে সেইকাৰণে লিভিং টুগেডাৰ কৰাৰ আগতে বহুত কথা চিন্তা কৰিব লাগে এটা ল'ৰা এটা ছোৱালীয়ে আজিকালি জীৱন চম্ভালা টান 16টা পাৰ্টি চলাবৰ কাৰণেতো আৰু কষ্ট লাগিব গতিকে আৰু পাৰ্টি ডেইলি বাঢ়িয়ে থাকে অসমত যে ইমান পাৰ্টি আছে আমিও গম পোৱা নাছিলোঁ এটলিষ্ট কংগ্ৰেছৰ আশীৰ্বাদত অসমত যে ইমান পাৰ্টি আছে আমি গম পালোঁ সেইটো এটা নলেজ বাঢ়িলে